শ্রমিক মুনি পঠোৱা শিষ্যয় যেতিয়া পৰীক্ষিতে সমস্ত ৰাজ্য শেষ হৈ যাওক বুলি ভাবি চিন্তা কৰি আছিল, তেনেতে ক'লে যে সেই ৰাজন শ্রমিক মুনিয়ে মোক পঠাইছে যে তুমি যি কৰ্ম কৰি আহিলা তাৰ কাৰণে সিংগি মুনিয়ে তোমাক অভিশাপ দিলে, 7 দিনৰ ভিতৰত তোমাক তক্ষকে দংশন কৰিব আৰু তুমি অকণমান সাৱধান হৈ থাকিব লাগে বুলি ঋষিবৰে আমাক প্ৰেৰণ কৰিলে। লগে লগে পৰীক্ষিতে আনন্দিত হৈ গ'ল। দুখ হ'ব লাগিছিল নিয়মমতে দুখ হ'ব লাগিছিল। আমি বহুৱালে চিঞৰ বাখৰত আমাৰ গগন ফাটিলেহেঁতেন, পৰিয়ালবৰ্গই চিঞৰিলেহেঁতেন যে কি হ'ল, এটা নভৱান চিন্তা, এটা পৰ্বত যেন মূৰৰ ওপৰত খহি পৰিছে। আগস্তত পৰীক্ষিতে ভাবিছিলেহে যে মোৰ অতি সোনকালে এটা অনৈতিক বা এটা আপদ আহিব, কিন্তু ইতিমধ্যে তেওঁ দেখিলে যে তেওঁ আপদটো আহি তেওঁ দৰজাৰ মুখত খাৰা হ'ল আৰু ক'লে যে 7 দিনৰ ভিতৰতে তোমাক তক্ষকে দংশন কৰিব, মোক শ্রমিক মুনিয়ে পঠাই দিছে এই বার্তা তোমাক দিবলে। আর লগে লগে পরীক্ষিতে আনন্দিত হয়ে গেল। কিয় আনন্দিত হয়ে গেল? ইয়াত কইছে, হে রাম যেন লাগে চিন্তিও কপর লোক হিত, হেন শুনি কীত কীত ভৈলা পরীক্ষিত, মই মহাপাপীর উচিত ভৈল দণ্ড, মনত এরিলা রাজা জম্বু দ্বীপ খণ্ড। এই যে মোক 7 দিনৰ ভিতৰত তক্ষকে দংশন কৰিব, মোৰ উচিত পুৰস্কাৰ মই পাইছোঁ, উচিত শাস্তি পাইছোঁ। লগে লগে তেওঁ জম্বুদ্বীপ যি তেওঁ ৰাজ্য, সমস্ত ৰাজ্য তেওঁ কি কৰিলে, মনৰ পৰা ত্যাগ কৰিলে। হে ৰাম পুত্ৰ দ্বাৰা হৰিৰতো ভৈল বিৰকতি, কৃষ্ণৰে হে কি পাইতো মানিলা নিপতি, ইহ পৰলোক মানে হবে মায়াময়, বিমৰিষি কৰিলন্ত মনত নিশ্চয়। লগে লগে তেওঁ চকুৰ সন্মুখত দেখি থকা পুত্ৰ ভাইজা ধন টকা পইচা ৰাজ্য সকলো অসাৰ হৈ গ'ল। আজি বাপ সমস্ত আমাৰ মৃত্যু নামৰ দিনটো নাজানো কাৰণেহে আমাৰ উৎপাতটো। আপোনাক যদি ক'লেহেঁতেন যে আপুনি আৰু দুদিনৰ পাছত মৃত্যুবৰণ আছে, যেনেকৈ এজন ফাঁচি দিবলৈ লোৱা মানুহজনৰ, তেওঁ মৃত্যুৰ দিনটো জানে নহয়, তেওঁক যিমান ভাল খাদ্য খাবলৈ দিলেও সেই সময়ত তেওঁ কোনো খাদ্য খাব নোৱাৰে, পাৰেনে বাপ? নোৱাৰে। আপুনি এজন ফাঁচি দিব 3 দিনৰ পাছত, আপুনি মাছে মঙহে ডকচি কাঁহীখন দিবচোন। আৰু আজি আপোনা বা মই দিনক দিনে আমাৰ লালসা বাঢ়ি গৈছে, আমি যেন মৃত্যু হ'ম এই দিনটো আমাৰ উপলব্ধি নাই, আমি যেন গোটেই জীৱন জীয়াই থাকিম আমাৰ ভাৱনা নহয়নে বাৰু? আমি যেতিয়া জগতলৈ আহিছিলোঁ তেতিয়া 10 দিনৰ আগতেই খবৰটো পঠাই দিছিলোঁ যে মই গৈ আছোঁ, কৈ দিয়া কেনেকৈ? যেতিয়া মাতৃয়ে গৰ্ভত সন্তান স্থিতি হোৱাৰ লগে লগে প্ৰথম যিগৰাকী আইক এই খবৰটো দিব আৰু সেই আইগৰাকীয়ে সমস্ত গাঁও ভেজাই দিব যে আমাৰ ঘৰলৈ এটি নৱজাতক সন্তান আহিবলৈ প্ৰস্তুত হৈছে। আৰু সন্তানটো কেতিয়া আহিব? 10 দিনৰ পাছত। আমি যে জন্ম হ'ম এইটো 10 দিনৰ আগতেই সকলোৱে জানিছিল, আৰু আমি যে ধৰাধামৰ পৰা গুচি যাম 1 ছেকেণ্ডৰ আগতো কোনেও গম নাপায়, এইটোৱে আমাৰ জীৱনৰ পাৰ্থক্য। আৰু এই কথাটো নজনাৰ কাৰণে আমাৰ জীৱনত লালসা ধন টকা পইচাৰ প্ৰতি যিটো আগ্ৰহ, এই আগ্ৰহটো দিনে দিনে বাঢ়ি গৈ থাকে। 5 মহল বনোৱাৰ পাছতো 4ডালত আমি উলিয়াই থৈ দিওঁ, বোলে কিয়, মই নোৱাৰিলেও যাতে মোৰ ল'ৰাই এই কামটো কৰিব কোনো দিন। আজি ভাগৱতে এই কথাটো শিকাইছে যে তোমাৰ মৃত্যু অনিবাৰ্য। আজি তুমি ৰাতিটো পুৱাব নোপোৱাব সন্দেহ আছে, কাইলৈ যেতিয়া সূৰ্য উদয় হ'ব আপুনি জানক আপোনাৰ মোৰ জীৱনত আকৌ এদিন উপহাৰ দিলে। আৰু সেই দিনটোত ঈশ্বৰৰ কথা পাতি এই দিনটোৱে যে আমাৰ জীৱনৰ শেষ দিন এই কথা অনুভৱ কৰি যেতিয়া আমি শয়ন কক্ষলৈ যাম, সেইকাৰণে শয়নৰ সময়ত আমি শয়ন মন্ত্ৰ উচ্চাৰণ কৰিব লাগে, এইকাৰণে জানোচা আমি শয়ন কৰি থাকোঁতে বিচনাতেই যাতে মৃত্যুবৰণ কৰোঁ, যদি মৃত্যুবৰণ কৰোঁ আমি সেই বিচনাখনলৈ যাবৰ সময়ত যি মাধৱ মাধৱ নাম উচ্চাৰণ কৰি আমি শয়ন কৰিছিলোঁ সেই মাধৱ নামেই আপোনাক গতি দিব। কোনে জানে আপুনি কেতিয়া মৃত্যুবৰণ কৰিব? বহু লোক বিচনাত মৰি থকা দেখিছোঁ, শুনিছে ন, বিচনাতে মৰি থকা মানুহ ধেৰ আছে। গতিকে এই কথাটো উপলব্ধি কৰক, আজি দিনটোৱে যেন আমাৰ জীৱনৰ অত্যন্ত সুন্দৰ দিন। কালিলৈ সূৰ্য উদয় হ'ব কি নহ'ব কি ঠিকনা আছে? নহ'বও পাৰে,
নহবও পাৰে। আৰু হৈ আছে কাৰণে জানক যে ভগৱন্তে আপোনাৰ মোক কৃপা কৰি আছে। কৃষ্ণ হীৰাম ইহ পৰলোক মানে হবে মায়াময় বিমৰিষি কৰিলন্ত মনত নিশয় কৃষ্ণৰ চৰণ সেৱা মুখ্যতো অধিক চিত্ৰ তদহাইলা আতি হৰি ভকতিক হে ৰাম জন্মে জয় পুত্ৰ কক ৰীলা অভিষেখ দিলা ৰাজ্য ভাৰতে যি আছিল যতেক চিন্তিলা কি মতে হুৱৈ বিশিষ্ট মৰণ কৃষ্ণৰ চৰণে লৈলা একান্ত শৰণ জানি ৰাজা কৃষ্ণ পাদুদ কৰ মহত বহিলন্ত কুশ পাৰি গংগাৰ তীৰত বাপসকল আৰু এটা মহৎ কথা কৈছে আমাৰ মৃত্যুবিলাক এটা বিশিষ্ট মৰণলৈ আপোনাভাৱে উন্নীত কৰক বিশিষ্ট মৰণ বিশিষ্ট মৰণ মানে পৰিহিতে আজি বিশিষ্ট মৰণৰ কথা চিন্তা কৰিছে যিহেতুকে মোৰ সাতদিনৰ ভিতৰত পৰম আয়ু সাতদিনৰ পাছত মোক তক্ষকে দংশন কৰিব গতিকে তেওঁ জন্মজয়ক মাতি আনি তেওঁ ৰাজ্যৰ অভিষেক পাতিলে ৰজা পাতিলে ধন টকা পইচা ৰাজ্য সকলো গোটাই দিলে পুত্ৰ ভাৰ্যাৰ প্ৰতি তেওঁ বিৰগতি আহিলে লগে লগে ভগৱন্তৰ চৰণ চিন্তি তেওঁ গংগাৰ পাৰলৈ ঢাপলি মেলিলে আৰু কুকভৱনত বহি তেওঁ একান্ত মানে ঈশ্বৰক ধ্যান কৰিলে বিশিষ্ট মৰণৰ চিন্তা কৰিলে আৰু এই বিশিষ্ট মৰণ কোনে কৰিছিল পিতামহ ভীষ্ম পিতামহৰ ভীষ্মৰ জীৱনত বিশিষ্ট মৰণ বিশিষ্ট মানে শ্ৰেষ্ঠ অতি শ্ৰেষ্ঠ পৰীক্ষিতে আজি তেনে এক বিশিষ্ট মৰণৰ কথা চিন্তা কৰিছে যিটো পিতামহ ভীষ্মই মৃত্যুৰ সময়ত ভগৱন্ত পুৰুষে চতুৰ্ভুজ মূৰ্তি ধাৰণ কৰি ভীষ্মৰ সন্মুখত থাকি ভীষ্মৰ লগত কথোপকথন হৈছে আপোনাৰ মোৰ জীৱনত যদি সেই মৃত্যুৰ সময়ত সঁচাকৈ যদি আমাক ভগৱন্তৰ সেই ৰূপটো মনলৈ আহে সঁচাকৈ যদি কৃষ্ণ নাম আহে সঁচাকৈ যদি আমি আয়োজন কৰা এই ভাগৱতৰ ছবিখনকে যদি আপোনাৰ মনলৈ আহে যে আমি এটা সময়ত এনেধৰণে ভাগৱত পঢ়িছিলোঁ বা আপুনি হয়তো সৰহসজ্যাত পঢ়ি থাকিব পাৰে বা মই হয়তো সৰহসজ্যাত পঢ়ি থাকিব পাৰোঁ কিন্তু ভাগৱত যে নামঘৰত হৈ আছে মোৰ মনটো যেন মই যদিও মই আজি নামঘৰলৈ আহিব নোৱাৰোঁ কিন্তু মনে প্ৰাণে যাতে মোৰ নামঘৰতেই মনটো থাকে এই অভ্যাসটো যিদিনা আপোনাৰ মোৰ জীৱনলৈ আহিব সেইদিনাই আপোনাৰ মোৰ জীৱনটো বিশিষ্ট মৰণ হ'ব তাতেই যদি আমি মৃত্যুবৰণ কৰিব পাৰোঁ নামঘৰৰ কথা চিন্তা কৰি সেই ভাগৱতৰ কথা চিন্তা কৰি সেই সাধুসন্তৰ ৰূপ যদি দৰ্শন কৰি যদি আমি মৃত্যুবৰণ কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ জীৱনত বিশিষ্ট মৰণ হ'ব আৰু এই বিশিষ্ট মৰণে আপোনাক ভগৱন্তৰ সান্নিধ্য পাবলৈ পথ দিব আৰু যি পৰীক্ষিতে এই কথা উপলব্ধি কৰিছে যে মই আজি বিশিষ্ট মৰণৰ কাৰণে তেওঁ গংগাৰ পাৰত কুকবনত বহি একচিত্তে মন স্থিৰ কৰি সমস্ত ৰাজ্য এৰি ধন টকা পইচা এৰি পুত্ৰ জন্মে যাওক ৰাজ্যভাৰ গতাই দি তেওঁ গংগাৰ পাৰলৈ ঢাপলি মেলিলে হীৰাং চিন্তিলা কি মতে হুৱৈ বিশিষ্ট মৰণ কৃষ্ণৰ চৰণে লৈলা একান্ত শৰণ জানি ৰাজা কৃষ্ণ পাদুদ কৰ মহত বহিলন্ত কুশ পাৰি গংগাৰ তীৰত কৃষ্ণৰ চৰণৰেনু মিশ্ৰিত্ৰ তুলসী ভৈলা হবুৎকৃষ্ট জল তাহাক পৰখী ভগৱন্তৰ চৰণৰেনু মিশ্ৰিত তুলসী মিশ্ৰিত তুলসী তেওঁ আজি পান কৰিছে আৰু তেওঁ হদ্বুৎকৃষ্ট জল যিটো ভগৱন্তৰ জল পদজল তেওঁ ধাৰণ কৰিছে আৰু কুশপন পাৰি তেওঁ গংগাৰ পাৰত ভগৱন্তৰ চৰণ ধ্যানস্থ হৈছে জগত পবিত্ৰকাৰী হেনয় গংগাক মৰণতা মনুষ্যে কোনে নেহি বিবেতাক যি গংগাৰ জলেৰে সমস্ত পৃথিৱী পুণ্য কৰি তুলিছে পবিত্ৰ কৰি তুলিছে তেনে গংগা জল আজি মৰণতাসকলে কিয় হেবিব বা কিয় নেহেবিব এই কথা আজি পৰীক্ষিতৰ মনলৈ আহিছে
আর মন স্থির করেছে আর গঙ্গার তীরত ভগবন্তর পাদপদ্ম হৃদয় ধারণ করেছে। সামরিব হয়েছে নি? সামরিব হয়েছে নি? হ্যাঁ বাপ, কষ্ট পাইছে নি দাদু? সামরিম নি না? সমস্যাটো বা আপনার কাতে অকান আছে, তারমানে দিনভর কাম বন করে থাকা মানুষ। 9টা বাজক ন? কৃষ্ণ হে রাম মন কনিশয় করি গঙ্গার তীরত মুকুন্দর পাদ পদ্ম ধরি হৃদয়ত ভৈলন্ত নিশঙ্ক শান্ত চিত্ত সর্বজান কৃষ্ণর চরণ সারি নিশ্চিন্তন্ত আন রাজা পরিহিত কতক্ষকে খাইবে শুনি তহিকে আহিল যত অসংখ্যাত মুনি জগত পবিত্রকারী হবে মহামতি শুনা তা সম্বার লেখা দিও প্রতি প্রতি। এই পরম্পরাবিলাক আগৰ পৰা চলি আহিছে। যদি আমাৰ গাঁও অঞ্চলত বা ৰাজ্যত কোনোবাজনৰ অশুভ হয় বা ঘটনা ঘটে বা দুখ কষ্ট হয় তেতিয়াহ'লে গঞাসকলে মাত মতা বা খবৰ লোৱাটো দরকার। আজি পরিহিতর এই খবরটো রাজ্যের চৌদিকে বিয়পি গল যে পরিহিত নামৰ ৰজাক 7 দিনৰ ভিতর তক্ষকে দংশন করব ঋষির ব্রহ্মসাপ। আর খবর লবলৈ রাজ্যের বিভিন্ন ঋষিমুনি সকল আহিল, যিসকল কোন সকল আহিছিল, সাধারণ লোক অহা নাই, যার দ্বারা জগৎ কল্যাণ হয়ে আছে সেই সকল লোক আহিছিল, যে কৈছে যে জগত পবিত্রকারী হবে মহামতি। সাধারণ লোক খবর লবলে অহা নাই, জগতর পবিত্রকারী কই থকা মহামতি সকল আহিছে খবর লবলে। শুনা তা সম্বারৰ লেখা দিও প্রতিপতি, মই সেই সকলের লেখা দিম দেই, শুনা কোন কোন লোক আহিছে মনে রাখিব। অগস্তি অঙ্গিরা ভিগু গৌতম হগর বশিষ্ঠ অরিষ্ট নেমি রাম পরাখর পিপলাদে দেবল কবশ ক নীলাস বিশ্বামিত মৈতে অ উত্থ উর্ব ব্যাস। ব্যাসও আহিছে, বশিষ্ঠ আহিছে, অরিষ্ট আহিছে, নেমি আহিছে, পরাশমণি আহিছে, অগস্তি আহিছে, অঙ্গিরা আহিছে, ভিগু আহিছে, গৌতম আহিছে, হ্যাঁ পিপলাত আহিছে, আর কোন আহিছে? অতি ইন্দ প্রমদ নারদ ঋষিরাজ গাধী মেধা তিথি ইদ্ধা বাহ ভরধাস। ইন্দ আহিছে, নারদ আহিছে, মেধা আহিছে, ইদ্ধা বাহ আহিছে, আর ভরদাস আহিছে। হে রাম পুলস্তি পুলহ পুণ্য প্রভু ভগবন্ত শবন হবন অস্তি হেন হরদন্ত উতঙ্ক নিশঙ্ক শঙ্খ দুর্বাসা দুর্মতি কম্বকাল কঞ্জকৃত সুশীল হুমতি। কোন আহিছে? উতঙ্ক আহিছে, সাবন্য আহিছে, শবন আহিছে, অস্তি আহিছে, হ্যাঁ শঙ্খ আহিছে, দুর্বাসা আহিছে, দুর্মতি আহিছে, কম্ব আহিছে, কালকঞ্জ আহিছে, ক্রুটু আহিছে, সুশীল আহিছে, হুমতি আহিছে, আর কোন আহিছে? দেবঋষি রাজঋষি ব্রহ্মঋষি যত অরুণ প্রমুখে আহি ভৈলা উপগত। সমস্ত জগতের কল্যাণ সাধন করে থাকা লোকসকল সেই স্থানলে আহিছে। হে রাম দেখি পরিহিত গাও চালি হসকিতে হাদরে আখনে আনি বহাইলা তহিতে পাদ্য অজ্ঞ ধূপে পুজি পুরি মন কাম হবাকুনি পতিহিরে করিল প্রণাম গঙ্গার তীরত পাতি বহল মাস সুখে বহিলন্ত হবে মহারিখিরা। আজি পরিহিতর মন আনন্দিত হয়ে গেছে, যদিও জীবনের দুঃখ আহিছে, অভিশাপ আহিছে, যে গঙ্গার পারত বহি কুকবনত বহি ভগবন্তর চরণ চিন্তা করে আছিল, আজি জগতর পবিত্রকারী রাজঋষী দেবঋষী ব্রহ্মঋষী সকল আহিছে আর সকলকে পাদ্য আঘ্য লৈ
তেওঁ ধূপ ধূনাৰে পূজা কৰি সেই গংগাৰ পাৰত সমস্ত জনকে আসন পাতি বহিবলৈ দি এখন বহল সমাজ সৃষ্টি হৈছে। দেখি পৰীক্ষিত গাঁৱ চালি হচকিতে সাদৰে আসনে আনি বহাইলা তহিতে পাদ্য অৰ্ঘ্য ধূপে পুঁজি পুৰি মন কাম সবাকো নিপতি হীৰে কৰিল প্ৰণাম। হে ৰাম গংগাৰতীৰত পাতি বহল সমাজ সুখে বহিলন্ত হবে মহাৰি ক্ষীৰাজ। হে ৰাম দেখি দুনাই নমস্কাৰ কৰি পৰীক্ষিত কৰজোৰে ভৈলন্ত গতে উপস্থিত বুলিল বিনয়ৱাতি সাদৰি বচনে ভৈলো ধন্যতম তোমাৰ হাৰ আগমনে ভৰি ধোৱা পানী থাকৈ যথা কবি পৰ তইতো থাকিবা কযোগ্য নুহি ক্ষতিয়ৰ কৰো গৰিহিত কৰ্ম হিংসা আমি পাপী মহা অনুগ্ৰহ মোক কৰিলা তথাপি দেৱৰো দুৰ্লভ তুমি হব মহামুনি দেখিবে আহিলা হবে মোৰ মিত্ৰ শুনি। পৰীক্ষিতৰ ভাৱনাটো কিমান উচ্চস্তৰীয় ভাৱনা চাওকচোন, আৰু সেই ঋষিসকলৰ ভাৱনাটো চাওক। আজিৰ তাৰিখত যদি বৰা উপাধি বা গোহাঁই উপাধি বা কলিতা উপাধি বা কোনোবা এটা জাতিক যদি কোনোবাই অপমান কৰে গোটেই জাতিটো দাংখাই নাহেনে বাৰু, নাহেনে বাৰু? আজি যেনেকৈ পৰীক্ষিতে ব্ৰাহ্মণসকলক তিৰস্কাৰ কৰিলে, ব্ৰহ্মজ্ঞ ঋষিসকলৰ ডিঙিত সৰ্প এৰি সেইটো জানো অপমান নহয়, তাৰ কাৰণে অভিশাপ হৈছে। আজি সমগ্ৰ কল্যাণকাৰী ঋষিসকলে ভাল পাব লাগিছিল যে ব্ৰহ্মক জোকাই লোৱা সুৰটো পালে। আজিৰ তাৰিখত আমাৰ চিন্তাধাৰা সেইটো। আজি পৰীক্ষিতে যেতিয়া দেৱঋষি ব্ৰহ্মজ্ঞ ঋষি আৰু ৰাজঋষিসকল আহিলে, যিসকল সমস্ত জগতৰে কল্যাণকাৰী, আৰু অহাৰ লগে লগে আঠে পেঠে বহুৱাই তেওঁ সকলোৰে সন্মুখত আঁঠু কাঢ়ি পেলাই কৈছে, হে ঋষিসকল, হে ব্ৰহ্মজ্ঞসকল, তোমালোকৰ ভৰি ধোৱা পানী যিমান দূৰলৈকে গতি কৰে সিমান দূৰতো থাকিবলৈ আমাৰ নিচিনা মানুহবোৰ যোগ্য নহয়, আৰু তেনেস্থলত তোমালোকৰ আজি অসীত চিন্তা কৰি মই যি কৰ্ম কৰিলোঁ আৰু তোমালোকে মোৰ কল্যাণ চিন্তা কৰি মোৰ আজি মৃত্যুৰ খবৰ ল'বলৈ আহিছা, কিমান মহামানী। আজি পৰীক্ষিতৰ মনত সেই অনুভৱটো হৈছে, যেনেকৈ এজন ৰোগীয়াৰ ওচৰলৈ গ'লে শত্ৰুৱে হওক মিত্ৰই হওক যেনেকৈ ভাল লাগে, কিন্তু আজি পৰীক্ষিতৰ মনলৈ সেই ভাৱ উদয় হৈছে যে তোমালোকে আজি জগতৰ কল্যাণকাৰী ঋষিসকলে মোৰ ওচৰত খবৰ ল'বই আহি মোক কিমান যে ধন্য কৰিছা। সেই ঋষিসকল, তোমালোকৰ ভৰি ধোৱা পানী যিমান দূৰলৈকে গতি কৰে সিমান দূৰলৈকেও থকাৰ আমাৰ যোগ্য নহয়, আৰু তেনেস্থলৰ সমস্ত জনকে আজি মোৰ সন্মুখত আপোনাৰ হব উপৱিষ্ট হৈছে মোৰ কল্যাণৰ অৰ্থে। খুব সুন্দৰ সুন্দৰ কথা, মন দি যাবচোন। হে ৰাম বুলিলা বিনয় আতি সাদৰি বচনে ভৈলো ধন্যতম তোমাৰ আগমনে ভৰি ধোৱা পানী থাকৈ যথাত বিপৰ তৈতো থাকিবা কযোগ্য নুহি ক্ষতিয়ৰ কৰো গৰিহিত কৰ্ম হিংসা আমি পাপী মহা অনুগ্ৰহ মোক কৰিলা তথাপি। তোমালোককে মই হিংসা কৰিছিলোঁ আৰু তোমালোকেই মোক আকৌ কল্যাণ কৰিবলৈ আহিছা, নিয়মত আহিব নালাগিছিল তোমালোক, কাৰণ তোমালোকক মই অপমান কৰিছোঁ। হে ৰাম দেৱৰো দুৰ্লভ তুমি হব মহামুনি দেখিবে আহিলা হবে মোৰ মিত্ৰ শুনি গৃহ অন্ধকূপত পৰিলোঁ মই পাপ কৃষ্ণৰেহে প্ৰসাদত পাইলোঁ বিপ্ৰসাপ। আপোনাৰ মোৰ জীৱনত যদি কেতিয়াবা দণ্ড আহে কেতিয়াবা যদি দুখ আহে আপুনি আশীৰ্বাদ বুলি গ্ৰহণ কৰক আজিৰ তাৰিখত, আৰু এই ভাৱ যিদিনাখনলৈকে আপোনাৰ মোৰ মনত উদয় হ'ব সেইদিনালৈকে আপোনালোকে মনত মানসিক শান্তি পাব।
আর আজি আমি মানসিক শান্তি নোপার কারণ সেইটাই বাপসকল আজি তারিখতে এই কথাটো সংকল্প লোক আপনার মূল জীবন যদি কেবা দুঃখ আহে এয়া ভগবন্তর আশীর্বাদ বলে ধর কালে মিলাই বেক যা কর্ম কথাটো বুঝি পাইছে নে আপনার মূল জীবন যদি দুঃখ আহিছে সংঘাত আহিছে পরিয়ালত যদি কেতিয়াবা দুর্দশা আহিছে এয়া ভগবন্তর কৃপা কেলে কৃপা আমি দুঃখ আহিলে কওঁ ইমান ঈশ্বরক সাধিছো ইমান ভাবিছো ইমান দামি দামি ধূপ জ্বলাইছো নামঘর বনাই লৈছো আমার ভোগ কেলে হয় আমার ভোগে হবলে দেখে নকওনে বাৰু একদম স্বাভাবিক কথা আমার মানসিকতা কি লাভ হয়েছে তহঁতি ভাগবত পঢ়ি পঢ়ি কি হয়েছে তহঁতে ভাগবত পঢ়াব কথা বহু হব নালাগিছিলে হ্যাঁ গতিকে যিমানেই ভাগবতক তাচ্ছিল্য কৰিছে সিমানেই ভাগবতে তেওঁলোকক ব্যবস্থা লৈছে তার কারণে আপুনি মই ব্যবস্থা লবলে কোনো কারণ নাই আজি পরিহিতর মানসিকলে আমি গতি করো যে আপনার মূল জীবনত চরম চরম দুর্দশা আহিব পারে এইবিলাক হল প্রারব্ধ কর্মর ফল তার কারণে আপুনি মই কোনো দোষারোপ করার কারণ নাই যেটা আজি পরিহিত অনুভব করেছি যে আজি যে ঋষিসকলে যে মোক অভিশাপ দিলে এয়া মোৰ ঈশ্বৰৰ কৃপা বুলি কৈছে কি বুলি কৈছে ইয়াত কৈছে নহয় গৃহ অন্ধ কুপত পৰিলো মই পাপ কৃষ্ণৰহে প্ৰসাদত পাইলো বিপ্ৰসাব তে বিপ্ৰসাবটো কৃষ্ণৰ প্ৰসাদহে হ'ল নেকি কেলে হ'ল আপোনাৰ মোৰ জীৱনত দুখ দুৰ্গতি যদি নাহেই তেতিয়াহ'লে কেৱল আপুনি ধনকে যদি পাই আছে ভাবিব নোৱাৰা সম্পত্তি পাইছে কি হ'ব পৰিহিতৰ নিচিনা হ'ব গতিকে আপুনি বিচাৰক যে মোক মাজে সময়ে দুখ দি থাকক যাতে তোমাৰ চৰণ চিন্তিবলৈ মোৰ মনলৈ ভাৱনা আহে কোনটিয়ে সেই প্ৰাৰ্থনাটো কৰিছে কোনটিয়ে কৰিছে যে মোক যদি তুমি দিব বিচাৰিছা তেতিয়াহ'লে মোক জীৱনত দুখ দিয়া বোলে কিয় আজি সম্পদ হ'লে তুমি মোৰ ওচৰত নাথাকিলাহেঁতেন আজি পঞ্চ পাণ্ডৱৰ দুখ দুৰ্গতিয়ে নধৰাৰ কাৰণে আজি পঞ্চ পাণ্ডৱক দুৰ্গতিসকলক ৰক্ষা কৰিবৰ কাৰণে ভগৱন্তপুৰ সদায় লগত থাকে সুখীজনৰ ওচৰত নাথাকে যাৰ ধন টকা পইচা ঐশ্বৰ্য বিভূতিয়ে হৈ আছে জগতৰ প্ৰখ্যাত লোক ধনৰ গৌৰৱত গৌৰৱান্বিত হৈ আছে তেনে লোকৰ ঘৰত ঈশ্বৰ নাথাকে মনত ৰাখিব কিন্তু এইটো নহয় যে ধন নালাগিব কিন্তু ধন থকাৰ পাছতো সেই ধনক আপুনি তুচ্ছমান জ্ঞান কৰি আপুনি ঈশ্বৰত ভক্তি যাতে নেৰে সেই ধনেহে কামত আহিব যি ধন ঈশ্বৰক বাদ দি ধন ঘটিছে সেই ধন লাষ্টিং নাই মনত ৰাখক আজি তাৰিখত আপোনালোকে এইটো সংকল্প লওক আমি বহু আগতে এইবিলাক কথা পঢ়ি পাইছোঁ ধনৰ পাছত দৌৰি লাভ নাই আৰু সেই ধনে এদিন আপোনাক এনেকুৱাকৈ লাংটা কৰি দিব দেখি আছে আপুনি জগতখনলৈ চাওক গতিকে কোনটিয়ে কৈছে যে মোক ধন টকা পইচা ঐশ্বৰ্য নালাগে লাগে মোক দুখ কিয় যে দৰিদ্ৰজনক তুমি উপকাৰ কৰা আৰু দুখ হ'লে মই তোমাক মনত পেলাই থাকিব পাৰিম আৰু হস্তিনাপুৰৰ ৰাজসিংহাসনৰ ৰাজমাতৃ হিচাপে পোৱাৰ পাছতো তেওঁ ক'লৈ গুচি গ'লগৈ কুন্তি তেওঁ গান্ধাৰীৰ ওচৰলৈ গ'লগৈ হয়তো গান্ধাৰীয়ে যদি ৰাজমাতৃ হ'লহেঁতেন কুন্তিৰ ওচৰলৈ নাহিলেহেঁতেন কিন্তু কুন্তিয়ে যে মোৰ বাইদেৱে তেওঁ এশটা সন্তান হেৰুৱাই তেওঁ যিটো অন্তত মৰ্মাহত হৈছে দুখ পাইছে মই তেওঁৰ কাষতে থাকিম মই আজি হস্তিনাপুৰৰ ৰাজমাতা হিচাপে নাথাকোঁ কিমান উচ্চস্তৰীয় চিন্তা এই চিন্তাবিলাক আপোনাৰভাৱে গ্ৰহণ কৰক ধন টকা পইচা আমাক নালাগে লাগে মাত্ৰ শান্তি যদি ধন আছে টকা আছে যদি শান্তিয়ে নাই জীৱনটো ঠেকেচি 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 বহুত পৰ্বত আকাৰৰ ধন এসোপা গোটালোৱে যেনিবা না ল'ৰা সংস্কাৰ দিব পাৰিলোঁ না ঘৰত মোৰ ভকত কাৰণ যায় নাই মই ঈশ্বৰ সেৱা কৰিব পাৰিলোঁ না মই ভাগৱত শ্ৰৱণ কৰিব পাৰিলোঁ ধন ধান টকা পইচাৰ কাৰণে নামঘৰলৈ আহিবলৈ সময় নাই নাম গাবলৈ সময় নাই বাহ্যিকভাৱেহে কৰ্মবোৰ কৰি আছোঁ যন্ত্ৰ নিচিনাকৈ পাতিব লাগে কাৰণে গাঁৱক দেখিছোঁ কাৰণে নাম এষাৰ পাতিছোঁ ফোনেৰে কৈ দিছোঁ হেৰা আহিবা দেই নেপায় ফোনেৰে মাতিব ভকতক আপুনি যাব লাগে ঘৰত তামোল পাণ দিব লাগে কিয় আপোনাৰ অনুষ্ঠান সেইদিনাখনিৰ পৰা আৰম্ভ হ'ল দয়া আৰু কৰুণাৰ গুণেৰে ভকতক আদৰি আদৰি আনিব লাগে আপোনালোকে জানে দুটি পাৰৰ মূল্য এটি পাৰো দিব পৰা নাই আৰু আমি আজি আজি মোবাইলতে মাতিছোঁ তাৰমানে আহিলেও নাই তই এই ভাৱনাৰে আমি ভক্তি নহয় তাৰমানে ভক্তি তেতিয়া হয় যেতিয়া আপুনি পৰি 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 দণ্ডতে পৰি পৰি আপোনাৰ ঘৰলৈ যেতিয়া সাধুক মাতিব সেই সাধুজনৰ চৰিত্ৰ আপোনাৰ বিশ্লেষণ কৰাৰ কোনো প্ৰয়োজন নাই আপুনি লাগে আপোনাৰ সাধু যিজন সাধুৱে আপোনাক কৃষ্ণ কথা শুনাব পাৰে যিজন সাধুৱে আপোনাক নামমুখী কৰিব পাৰে যিজন সাধুৱে আপোনাক সৎ উপকাৰ দিব পাৰে আৰু সেইজনক আপুনি কি ফোনেৰে মাতি আহিলে আহিবি নাহিলে নাহিবি নহয়নে বাৰু গতিকে এই কথাবিলাক আমি ভাগৱতৰ পৰা শিকিবই লাগিব আৰু যদি শিকোঁ তেতিয়াহ'লে আমাৰ জীৱন ধন্য হ'ব আমি এটা বিশিষ্ট মৰণৰ গৰাকী হ'ব পাৰিম আজি পৰিহিতে সেই কথা মৰ্মে মৰ্মে উপলব্ধি কৰিছে নহয়নে বাৰু কথাটো গতিকে আমি কেলেই হওঁ এইটো গৃহ অন্ধকূপত পৰিলোঁ মই পাপ
আমি গৃহন্ধ কোপত পৰি পেলাই আমি ঈশ্বৰ কি বস্তু, সাধু কি বস্তু, নাম কি বস্তু চিনি নাপাওঁ। কি প্ৰয়োজন আছে? ঈশ্বৰে দিয়াখিনি আপোনাক দিবই, যাৰ কাৰণে আপুনি ঈশ্বৰক বাদ দি আপুনি ধন ঘটিবলৈ মই দেখিছোঁ। আমি বহুত ধন হেৰাই যোৱা দেখিছোঁ, ভাগতলৈ যাবলৈ লগ ধৰিলত নাযায় যে কাম কৰিব লাগে, অনুষ্ঠানলৈ যাবলৈ নামলৈ মাতিছিলোঁ, নামলৈ নাযায় বোলে মোৰ ঘৰত কাম আছে। কিন্তু সেই কামত দেখিছোঁ নহয় কিখিনি আহিছে দেৱাক। গতিকে স্পষ্ট কথা, কৰ্ম কৰক ঈশ্বৰ লগত ৰাখি আৰু ঈশ্বৰক যুক্ত কৰি যিখিনি ধন আহিব সেই ধনখিনি আপোনাক যোগে যোগে শান্তি দিব, নহ'লে আপোনাক শান্তি নিদিব। হীৰাম জানন্ত বিফলে মৰে ভিতৰ অহন্ততি, খাপ দিয়াই মোৰ উপজাইলা বিৰকতি। আজি মোৰ মনত সেই ধন ধানৰ গৌৰাম্বিত হৈ সেই জৰাখণ্ডৰ যিটো মোৰ ৰসগুণী মুকুটটো পিন্ধাৰ কাৰণে যিটো মোৰ মনলৈ কলি ভাৱ আহিলে, যাৰ কাৰণে আজি যিটো অভিশাপ পালোঁ, এয়া আচলতে ঈশ্বৰেহে মোক কৰালে। কেলে এই কথাটোৱে আমাৰ প্ৰশ্ন আছে, কেলে এই অভিশাপটো নোহোৱা হ'লে তোমালোকৰ নিচিনা সৎ জগতৰ কল্যাণকাৰী, যাৰ ভৰি ধোৱা পানী যলৈকে যায় তাতো থাকিবলৈ আমি উপযুক্ত নহয়, তেনেকুৱা ব্ৰহ্মজ্ঞ ৰাজযজ্ঞ আৰু ঋষিসকলক মোৰ সন্মুখত নেপালোঁহেঁতেন, নেপালোঁহেঁতেন, নহয়নে বাৰু? আজি মোক অভিশাপটো দিয়াৰ কাৰণে তোমালোকে আহি মোক একে ঠাইতে থাকি মোক উপকৃত কৰিছা। হীৰাম ভয়ে যাওঁ নুপুজে বৈৰাগ্য নুহিতাৱে, বিৰকতি নভৈলে ন ভজে কৃষ্ণ পাৱে। যেতিয়ালৈকে আপোনাৰ বিৰকতি নাহিব, আসক্তি থাকিব, তেতিয়ালৈকে আপোনাৰ হ'ব কৃষ্ণ সেৱা নহ'ব। মনত ৰাখক, ভকতি হৈছেনে আপোনালোকে নিজে নিজৰ আসনত থাকি নিজে নিজে চিন্তা কৰক, আমি ক'ত ক'ত বিৰকতি আছে, ক'ত ক'ত আসক্তি আছে। মাছ অকণমান নহ'লে পেটলৈ ভাত নাযায়, আসক্তি বিৰকতি আহিছেনে? ইমান ভাগৱত পঢ়িছোঁ, পাৰিছোঁনে জীৱাখন কণ্ট্ৰল কৰিব? ভীষ্মক সুধিছিল, তুমি আজি মৃত্যুৰ সময়লৈকে ইমান তেজস্বী কেনেকৈ হৈ আছা? অৰ্জুনে সুধিছে, তেতিয়া ভীষ্মই কৈছে, মই জীয়াই থাকিবৰ কাৰণে আহাৰ খাইছিলোঁ, জিভাৰ তৃপ্তিত আহাৰ খোৱা নাছিলোঁ। যি জিভাৰ তৃপ্তিত আহাৰ খাব সি সৰ্বশান্ত হৈ শেষ হৈ যাব, যি জীয়াই থাকিবৰ কাৰণে আহাৰ খাব তেওঁ কিন্তু জীৱন জীৱন তেজস্বী হৈ থাকিব। মনত ৰাখ, ক'ৰ পৰা প্ৰেৰণা পাইছে? লোকৰ মাছ অকণমান, লোকৰ মঙহ অকণমান, লোকৰ তেজ খাই আনন্দ পোৱা জীৱই কেতিয়াও ঈশ্বৰ ভক্তি নহ'ব। এইবোৰ কথা আমি পাইছোঁ, পোৱাৰ কাৰণে বিৰকতি আহিছোঁ, আনিছোঁ, আনিবই লাগিব। সেই বুলি মই আপোনাসবক কোৱা নাই, কিন্তু আপোনালোকেও মনতে ভাবক, কথাবোৰ শুনি থাকিলে ভাবি থাকিলেই নহ'ব, কাৰ্যত ৰূপায়ণ কৰিবই লাগিব। কিন্তু নিজৰ জীৱাখনক কণ্ট্ৰল কৰিব পৰা নাই, বিৰকতি নাহে, যেন মাছখন নাখালে মোৰ জীৱনত শক্তি নাহিব। কেলে কৃষ্ণ নামে আপোনাক শক্তি দিব নোৱাৰিব নেকি? নে বাপ নানিব নেকি আপোনাক? কিয় লিপ্সা আসক্তি এৰিবই লাগিব আপুনি, কাৰণ আপুনি হিংসা নীতি গ্ৰহণ কৰি আছে এই আসনখনত। এইকাৰণেই আহিছোঁ, যেতিয়াৰ পৰা মই ভাগৱত ক'বলৈ আৰম্ভ কৰিলোঁ সেইদিনাৰ পৰা হিংসানীতি যদি থাকে মই ভাগৱত কোৱাৰ যোগ্যতা মোৰ নাই। এই আসনখনত বহিব নোৱাৰে, এখন শোক আৰু ব্যাসদেৱৰ আসন, এই জনমতে বহিব নোৱাৰে। এই আসনখনত বহিবলৈ হ'লে আপুনি নীতি আৰু সদাচাৰ আপোনাক লাগিব, আপুনি অন্ততঃ হিংসানীতিটো ত্যাগ কৰিব লাগিব। মহাত্মা গান্ধী যেতিয়া আহিছিলে অসমলৈ কৈছিল, কওকচোন যে ধৰ্ম কি বস্তু, বোলে পৰম ধৰ্ম, অহিংসাই পৰম ধৰ্ম। আপুনি হিংসানীতিত থকালৈকে ধৰ্ম নহয়, এইটো একদম বাউণ্ড। গতিকে আজি পৰীক্ষিতৰ তেনে উপলব্ধি হৈছে যে মোৰ অভিশাপৰ জৰিয়তে মই সমগ্ৰ ব্ৰহ্মজ্ঞী ব্ৰহ্মজ্ঞ ঋষি দেৱঋষি ৰাজঋষিসকলক দৰ্শন কৰিলোঁ। আৰু কি কৈছে? ভয়ে যাওঁ নুপুজে বৈৰাগ্য নুহিতাৱে, বিৰকতি নভৈলে ন ভজে কৃষ্ণ পাৱে। যেতিয়ালৈকে বিৰকতি নাহে তেতিয়ালৈকে আপোনাৰ হবে বা আমি কৃষ্ণক ভজিব নোৱাৰোঁ। হে ৰাম খাপ চলে চেদি লন্ত সংসাৰৰ, হে ৰাম খাপ চলে চেদি লন্ত সংসাৰ দুৰ্ঘুৰ, তোৰা ঋষি সমস্তে হাই খাতে সৃষ্টি কৰ, হবাৰ চৰণে কৰোঁ এতে কগোচৰ, ভৈলো সুহৰ নাগত শুনা হবে বাপ। এই সমস্ত কথাখিনি আজি তোমাৰ হবৰ ওচৰত অৰ্পণ কৰিছোঁ। মোক এই যে অভিশাপ দিলে, মই পাৰিলোঁহেঁতেন বা তোমালোকে হয়তো কৰিলাহেঁতেন, যিহেতুকে মই সহকাৰ পৃথিৱীৰ এজন ৰজা, আৰু আমি যদি আমাৰ জীৱনত তেনেকুৱা দুখ আহিলে আমি ক'লোঁ হেৰি ঋষিসকল, আপোনালোকেতো ব্ৰহ্মজ্ঞ ঋষি, আপোনালোকৰ মাজৰে এজন ঋষিয়ে মোক অভিশাপ দিছে, আপোনালোকে কেলে ঋষি খাপটো উঠাই ল'ব নোৱাৰিলেহেঁতেন নেকি? আমি হোৱা হ'লে কৰিলোঁহেঁতেন।
আমি পরিত্রাণ বিচারি বিচারি পরিত্রাণ বিচারি বিচারি দুঃখত লাগিলে মূর দুঃখট ঢাকি পেলায় ধরে লোক আপনার মূর জীবনের এখন কেস লাগিলে, কেস আপনিও জানে মানে অপরাধী বলে যে মানে মানুষ মারি পেলায় দিলো আর তার কারণে মূর জীবনত কেস হয়েছে। কিন্তু আমি মারি পেলার পাছত আমি বাঁচিবর কারণে কি উকিল ধরো? আমি ভাবিছো না যে মূর হাতের দ্বারা একটা নরহত্যা হল তার কারণে মানে দণ্ড পাব লাগে, এই কথা কোনোবাই উপলব্ধি করে নে? কিন্তু আজি পরীক্ষিতে করেছে যে মোক অভিশাপ দিয়ার চলেরে কি হল, মূল সংসারের প্রতি বিরগতি আহিলে আর মই অভিশাপ পাই মই কৃতকৃত হয়েছো। গতি তোমালোকৰ শরণত মই শরণাগত হয়েছো, তোমালকে যেন কৃপা করা মোক। আচ্ছা সামৰি দিও নেকি, সময় থাক বহুতখিনি আছে, সময়মতে কথা পাতো নয় জানো? হ্যাঁ নয় এইটো এ বেছি নাই, কিন্তু এই এখনে আছে, এটাই কই দিও ন, তেতিয়া আকৌ নতুন চেপ্টার আরম্ভ হব। হে রাম ভইলো হুহরণ আগত শুনা হবে বাপ নকরিবা ব্যর্থ আউর ইটু ঋষি হাপ। পরীক্ষিতে ঋষি সকল সাদুর কইছে তোমালকে আক মোক ভাল পায় তোমালকৰ ব্রহ্ম ঋষি হাপটো উঠাই নলবা, কারণ এই ব্রহ্ম হাপর দ্বারাহে মই আজি ঈশ্বর চিন্তা করবলে সুযোগ আর সুবিধা পাইছো, আপনার মূর জীবনত দুঃখ আহিছে কারণেহে কথা গম পাইছে, কথা অনুভব আর অনুশোচনা হয়েছে, নহলে নাহে, নহলে আমি অহংকারী হয়ে থাকিম। গতি আমার জীবনত আহিবলগা দুঃখ, আমার জীবনত আহিবলগা দুর্গতি হে হল আশীর্বাদ বলে যদি আমি গ্রহণ করো, তেতিয়াহলে আপনার মূর দুঃখ দুর্গতির কারণে আমি মানুষ আহিলে আলহী এজন আহিলেই বোলে বাপ কি কব আঁঠুর বিষত আর মানে থাকবে নরগুছি, আরে বাপ কি কব আর লড়াটা এনেকা নয় তেনকা নয় ইমান টাকা পয়সা গোল। আলহী আহিলে আমার জীবনের মানে আমার আইগারী সেনাখানি কাক কোথাও জানো, আমার ভনীগণকে কৈছিল হলো এই যে মানুষের আগে যে দুঃখ দুর্গতির কথাবোর যে দেখাই দেখাই আমি ভাল পাও একবারে নাপায়, ভাগতে কবগে কোনো এটা জায়গা মানে পাইছো নাপায়, অতিথিজন আহিছে আপনার মঙ্গল বিচারি আর আপনি কব কি আপনার জীবনের দুঃখ দুর্গতিখিন আপনি আগত প্রদর্শন করে থাকে শুনাই থাকে কি কব আর লড়াটার শান্তি নাই কি করব আনে আপনার দুঃখ আপনার সমস্যা, তার কারণে আপনি ভাবক যে এই যে দুঃখ পাইছো এই যে মূর এনেকা হয়েছে এয়া মূর জীবনের প্রাপ্য, তার কারণে মানে আনক কবলগে একো নাই, সহ্য করক, তারপর আপনি পরিত্রাণ পাবর কারণে ঈশ্বরের সব খাটক। কিন্তু মানুষ এজন যাব আলহী এজন যাব আমার সমস্যার কথাখিনি কই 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 সেই মানুষজনের মনত কি ভাবে জানে নে, শুনবলে মন নাযায় কিন্তু আপনার কথা বাধ্যত পড়ি শুনি থাকে, কিন্তু মনে মনে আপনার বেয়া পাই থাকে কিমান শুনি থাকিম এইবিল কথা। গতি আজি তারিখের পর আপনার হবে নিজের জীবনত যদি কিবা দুঃখ দুর্গতি হয়েছে নিজের দেহাতেই আপনাকে মার নিয়াবলে যত্ন করক, কোনোদিন কারোর আগে এইবিল কথা প্রকাশ করে থাকব না পায়। ভাগবতত বড় দিগদার ন, বহুত কথাই আমাক বান্ধি দিছে নে, আই কি চিন্তা কৰিছে কেলে নো ভাগবত শুনবলে আহিছিলো জানো, এখন ইমান সতর্ক, হ্যাঁ এইভুয়ে কথা এইভুয়ে কথা। হে রাম নহি হাপইতো মোর পরম প্রসা গৃহ হরিরর মুহ করিলে উচাত আন বিষয় কমানে দেখো বিশ্বা তুল নেরুয়ার বান্ধব কৃষ্ণর পাদমূল। বিষয়ের সকলখিনি মানে বিশ্বা তুলির দেখিছো আর কৃষ্ণর পদেই যে মূল এই কথা মূল উপলব্ধি হোক, তোমালকে মূল ব্রহ্ম ঋষি হাপ কেতিয়া উঠাই নলবা। ঋষি হাপে আহি মোক কতক্ষকে দংশুক আক লাগি কিছু চিন্তা নকরিবা মোক, এ রাম যেন মতে হুয়ে মুর হরি কস্মরণ কয়ো কৃষ্ণ কথা লইলো হবাতে হরণ, এহি মাত্র আশীর্বাদ দিয়া ঋষি লোক নিজ কর্মে মুর হইতে তৈতে জন্ম হোক। মোক এইটো আশীর্বাদ দিয়া মূর কর্মর ফলত মই যত জন্মগ্রহণ করব লাগে তাতে হও, মই বিচরা নাই আপনাদের আশীর্বাদ নিদিব যে মই বৈকুণ্ঠলে যাব লাগে, মূর কর্মর অনুসারে মই কত জন্ম পাব লাগে সেইকণ আশীর্বাদ দিয়া। ইমান ইমান দণ্ড হাত পাতি লৈছে, এই তেনেকুৱা দণ্ড আর কোনে হাত পাতি লৈছে? রামচন্দ্র লোৱা নাছিলে নে? জগতের আধার ভগবন্ত, আর ভগবন্তে পিতৃ আজ্ঞা পালি যেতিয়া তেওঁ দণ্ডকারণ্যত গৈছিল ঋষিসকলে কৈছিল তোমাক আমি গোটেই জীবন ভাবি আছো আর তুমি আহি আমার আশ্রমত প্রবেশ করিলা, তুমি নালাগে তুমি থাকা আমাক এগারী ভাইজাই যেনেকৈ স্বামীক আতিথ্য দিয়ে তোমাক তেনেকৈ আতিথ্য দিম। তেতিয়া রামচন্দ্রে কি কৈছিল, মই পিতৃ বাক্য পালি দণ্ড গ্রহণ কৰিছো, দণ্ড দিবর কারণে যিখন অরণ্যত থয় সেই অরণ্যখনের নাম দণ্ডকা অরণ্য, তারমানে যেনেকৈ আমার কলিয়া পানীত মেলি দিও ঠিক তেনেকৈ সেই অরণ্যখন আছিল যিসকলে অপকর্ম করে
যিসকলে দুষ্ট করে সেই অরণ্যখনত মেলি দিয়ার কারণে সেই অরণ্যখনের নাম হল দণ্ডকা অরণ্য। গতিকে মই পিতৃৰ দণ্ড গ্রহণ করে আছো, মই যদি ইয়াত আতিথ্য লৈ থাকো তেতিয়াহলে মোৰ পিতৃৰ বাক্য উলংঘা করা হব। এইবিলাক সত্য বাক্য, ভগবন্তই এইবিলাক কথা মানি লৈছে, স্বীকার কৈছে। আজি রামচন্দ্র প্রভুর জীবনতো জানো 14 বছর বনবাস থাকি কিমান দুর্গতি হয়েছে, নিজের ভাইজা পর্যন্ত হেরাবলগা হয়েছে, তার কারণে রামচন্দ্রে খেদ করেছে নেকি? এয়া হল জীবনের আশীর্বাদ কৃষ্ণ। হে রাম জেনমতে হুয়ে মূড় হরি কস্মরণ, কয়ু কৃষ্ণ কথা লইলু হবাতে হরণ, এহি মাত আশীর্বাদ দিয়া রিখি লোক, নিজ কর্মে মূড় জৈতে তৈতে জন্ম হৌক, সততে থাকুক কৃষ্ণ চরণ তরতি, নসারুক চিত্রে সদা হন্তরহঙ্গতি। মোক এইকণ আশীর্বাদ দিয়া যাতে কোনো কালতে মই কৃষ্ণ নামৰ পৰা বঞ্চিত হ'ব নালাগে, কোনো কালতে যাতে মই সাধুৰ সংগৰ পৰা বঞ্চিত হ'ব নালাগে। হীৰাম যেন নপাহৰো মই ঈশ্বৰ মাধৱ, জন্মে জন্মে হওক মোৰ বৈষ্ণৱে বান্ধৱ, নুগুচুক সমস্ততে মিত্ৰতা আমাৰ, মাগু এই বরহেরা করি নমস্কার। কি কি বিচারিছে সব, এই প্রার্থনাটো আমারও হব লাগে, ভকতর সঙ্গ আঁতরাই দিব নালাগে, তোমার নাম যাতে মোৰ মুখৰ পৰা আঁতৰি না যায়, বৈষ্ণব বান্ধবর যাতে সঙ্গ সদায় থাকে জন্মে জন্মে, আৰু থাকে যেন সকলোৰে লগত মোৰ মিত্রতা স্থাপন হোক, এই কথাখিনি আমি ভগবন্তর চৰণত প্রার্থনা জানাব লাগে। হে রাম হুইয়া এক হরণ ধরিলু কৃষ্ণ পাওয়ে, কৃষ্ণ বিনে মূর ইষ্ট দেব নাহিয়ান। কুতলৈছে এ জানারি কি হব হাকি হইবা গঙ্গা মাওয়ে, হুইয়া এক হরণ ধরিলু কৃষ্ণ পাওয়ে। তেওঁলোক হাকি করে লৈছে যে তোমালোক সাক্ষী হিসাবে থাকা, আৰু সাক্ষী হিসাবে থাকক মোৰ গঙ্গা মাও, যেন মই যুগে যুগে কৃষ্ণৰ শৰণত এক শৰণ হৈ ভগৱন্তক যাতে ভজিব পাৰো। হে রাম কৃষ্ণ বিনে মূড় ইষ্ট দেব নাহিয়ান, রাখিলা গর্ভতে পক্ষী হিতু প্রভু পান, প্রাণ উপজিল প্রেমওয়াতি এতে কবুলন্তে, ধারায় বহয় নিরনয়ন রহন্তে। মই গর্ভতেই ভগবন্তক দর্শন করেছি, আর সেই ভগবন্তক দর্শন করি আজি মোৰ যি অনৈতিক কর্ম সম্পাদন হল পুনৰ যাতে মই ভগবন্তর চরণত মোৰ হি দোয়াই রাখিব পাৰো, একচিত্তে যাতে থাকিব পাৰো, এইকণ মোক আশীর্বাদ দিয়ক। আর লগে পরীক্ষিতর দুধারী সকলো বই আহিছে, সমস্ত ঋষিসকলক কাকুতি মিনতি করে গৈছে, তোমালোকে মোক ব্রহ্মখা পঠাই নলবা, মাত্র এইকণ আশীর্বাদ দিয়া। বহিলন্ত রাজা তাতে উত্তরক মুখে, কৃষ্ণর চরণ চিন্তি বাকলৈলা সুখে, প্রশংখিয়া দেব হবে চাই এক দৃষ্টি, করিলন্ত বিপুল হীরত পুষ্প বৃষ্টি, করিল দুন্ধুবি ধনি পরম হরিখি, সাধু সাধু বুলি প্রশংখিলে হবে ঋষি। সমস্ত ঋষিসকল যিসকল প্রজ্ঞাবান লোক, আর লগে পরীক্ষিত কলে যে তুমি এই জগতের সাধু, তুমি এই জগতের সাধু। আজি পরীক্ষিতে এই সমস্ত ত্যাগ করার কারণে জগতলে কল্যাণ নমাই থ গল, যার দ্বারা আজিও আমি ভাগবত শ্রবণ কীর্তন করি আমার জীবন ধন্য হয়েছে, নয়নে বারো? দদিচি মুনিয়া যেনেকে নিজের দেহ ত্যাগ করে জগতের কল্যাণ করে থ গল, আজি পরীক্ষিতে নিজের দেহ ত্যাগ করে অভিশাপ মোচন নকরায় অভিশাপ হির পাতি লৈ আশীর্বাদ হিসাবে গ্রহণ করে জগতলৈ নমাই আনিলে মহাভাগবত শাস্ত্র। আপনা মোৰ দ্বারাও যাতে জগতের কিবা এটা কল্যাণ সাধন হয়ে যাও তার কারণে চেষ্টাপর হোক বাপ, আমার যাতে আমার দেহটোৰ পৰা কিবা কল্যাণ হব নহয় এই কথাটো চিন্তা করক, আমি করছো নে নাই, কি করছো কি করছো, এই কথাটো আজি তারিখের পৰা ভাবা, মোৰ দ্বারা মোৰ গাঁওখন, আমি নোৱাৰো দেশখনক কল্যাণ করব, মোৰ গাঁওখনৰ মই কিবা কল্যাণ সাধন কৰি থৈ যাব পাৰিম নে নোৱাৰিম, এই কথাটো আজিৰ পৰা যত্নপর হোক। প্রত্যেকজনে যদি এটা এটাকৈ যদি জগতৰ কল্যাণ, আপোনাৰ কল্যাণৰ কথা নহয় জগতৰ কল্যাণৰ কাৰণে আপুনি মই কি কৰিছো, নামঘৰ খুঁটা এটা দিছোঁ তাকো নাম লিখিবলৈ এৰা নাই,
গেট এখন দিছোঁ, তাকো নাম লিখিবলৈ এৰা নাই। নিস্বাৰ্থভাৱে জগতৰ কল্যাণৰ কাৰণে কিবা এটা আমি কৰি যাব পাৰোঁ নেকি? পৰীক্ষিতে কৰি থৈ গ'ল, দধিচিমুনীয়া কৰি থৈ গ'ল, নহয়নে বাৰু? গতিকে এই কথাটো চিন্তা কৰাৰ আমাৰ প্ৰয়োজন হৈ পৰিছে, তেতিয়াহে আমি বিশিষ্ট মৰণৰ গৰাকী হ'ব পাৰিম। হে ৰাম ধাৰায়ে বহয়নি, হে ৰাম উপজিল প্ৰেমৱাতি, এতে কবুলন্তে ধাৰায়ে বহয়নিৰ নয়নৰ হন্তে, আছিলন্ত তম্ভি কৃষ্ণ চৰণত ধৰি, পাৰিলন্ত কুশ কপূৰ্ব কবাগ কৰি, বহিলন্ত ৰাজা তাতে উত্তৰক মুখে, কৃষ্ণৰ চৰণ চিন্তি বাকলৈ লাহুখে, প্ৰশংসীয়া দেৱ হবে চাই এক দৃষ্টি, কৰিলন্ত বিপুল শিৰত পুষ্প বৃষ্টি, কৰিল দুন্ধুবিধনি পৰম হৰিষি, সাধু সাধু বুলি প্ৰশংসিলে হবে ঋষি। হে ৰাম সম্বন্ধি বুলন্ত শুনা ৰাজৰিষি বৰ্জ, পাণ্ডুৰ বংশৰ ইটো নুহিকে আশ্চৰ্য, একান্ত ভকত তোৰা কৃষ্ণৰ চৰণে, পাঞ্চু পাণ্ডৱৰ গুণ বনাই বেকমনে, কৃষ্ণৰ বিয়োগ মাত্ৰ শুনিলে শ্ৰৱণে, এৰিলন্ত মহাৰাজ্য লক্ষ্মী তাৱক্ষণে। হীৰাম জাক সেৱা কৰে লক্ষ লক্ষ ৰাজাগণ, কীৰ্তিৰ আগে মাত চুৱ সিংহাসন, দেৱৰো দুৰ্লভ জম্বু দীপ হেনৰাজ, সমস্তকে তেজি পাঞ্চু ভাই ভৈলাবা। আপোনাৰ সতি সন্তানে যদি ভাল কাম কৰে, তাৰ জৰিয়তে পিতৃ পিতামহসকলৰ গৌৰৱ আনে। আজি পৰীক্ষিতৰ এই কথোপকথনে ঋষি সমস্তই প্ৰশংসা কৰিছে, এওঁ সামান্য নহয়, পাণ্ডৱৰ পাণ্ডৱৰ বংশধৰ। সেই পাণ্ডৱে যেতিয়া কৃষ্ণ বৈকুণ্ঠগামী হ'ল বুলি গম পালে, লগে লগে তেওঁলোকে হস্তিনাপুৰৰ ৰাজসিংহাসন ত্যাগ কৰি তেওঁলোকে স্বৰ্গমুখে যাত্ৰা কৰিলে। খবৰটো হোৱাৰ লগে লগে যেতিয়া দ্বাৰকাত গৈ কৃষ্ণপ্ৰভুৱে বৈকুণ্ঠগামী হ'ল আৰু পাঞ্চ পাণ্ডৱে লগে লগে তেওঁলোকে কি কৰিলে, সমস্ত ত্যাগ কৰি ৰাজ্যভাৰ পৰীক্ষিতক গতাই দি তেওঁলোকেও বৈকুণ্ঠগামী হ'ল। আৰু তেনে এক বংশধৰ সন্তান, গতিকে এওঁ ভাৱনাবিলাক কিয় উচ্চ নহ'ব? আমি তেনেকৈ নকৰোঁনে? তেওঁৰ পিতৃসকলেই এনেকুৱা আছিল, তেওঁ মাতৃসকলেই এনেকুৱা আছিল, কিয় তেওঁ নহ'ব? এয়া হ'ল বংশৰ পৰম্পৰা। আৰু এই বংশৰ পৰম্পৰা আমি কেনেকৈ দি থৈ যাব পাৰোঁ? আপুনি মই ভকতি কৰি থাকিলেই নহ'ব, আমাৰ সতী সন্তানকো আমি ভক্তি ৰাজ্যখনলৈ কেনেকৈ আনিব পাৰোঁ, এই কথা কিন্তু দহুবন কৰি চিন্তা কৰিব লাগিব। এবাৰ ভাবক, ভূবি ভাবক আৰু চমালয়ম, ভাগৱত শুনি থাকিলেই নহ'ব, টোপনিয়াই থাকিলেই নহ'ব, ভাগৱতৰ কথাবিলাক ভাবক, কেনেকৈ মই পৰিয়ালটোক সংস্কাৰ দিব পাৰোঁ, ভাগৱতৰ এই প্ৰসাদ কেনেকৈ ঘৰত নিওঁ। সেইকাৰণে কৈছোঁ সমস্তজনকে পুৱা গধূলি ঈশ্বৰ সেৱা কৰিবৰ কাৰণে আপোনালোকক মই কৌটি কৌটিবাৰ, গুৰুজনাই যেনেকৈ আপোনাসবক মিনতি কৰিছে, মিনতি বচন বোলা সৰ্বজন শুনিও শাস্ত্ৰ মৰ্ম, আপোনাৰ কুশল চোৱা যাবে দেৱে নিৰ্বাহ যুগ ধৰ্ম, শংকৰগুৰুৱে যেনেকৈ মিনতি কৰি আপোনাসবক কৈছে যে যুগ ধৰ্ম নিৰ্বাহ, আমিও আপোনাসবক মিনতি কৰি কৈছোঁ আপোনাভাৱে প্ৰত্যেকৰ ঘৰত এভাগী গুৰুগৃহ কৰি ভগৱন্তৰ শৰণ হেবি বুলি চিন্তা কৰক, বিশিষ্ট মৰণৰ গৰাকী হ'ব, বিশিষ্ট মৰণৰ গৰাকী হ'ব কৃষ্ণ। হে ৰাম কৃষ্ণৰ বিয়োগ মাত্ৰ শুনিলে শ্ৰৱণে, এৰিলন্ত মহাৰাজ্য লক্ষ্মী তাৱক্ষণে, জাক সেৱা কৰে লক্ষ লক্ষ ৰাজাগণ, কীৰ্তিৰ আগে মাত চুৱ সিংহাসন, দেৱৰো দুৰ্লভ জম্বু দীপ হেনৰাজ, সমস্তকে তেজি পাঞ্চু ভাই ভৈলাবা, ধৰিলহি আত আনি কৃষ্ণৰ চৰণ, ৰাম কৃষ্ণ নাম মাত্ৰ মুখত অৱচন, অৱধূত বেশে গৈলা উত্তৰ দিশক, কতে ক'ব নাইব আমি পাঞ্চ পাণ্ডৱক, এ ৰাম তাহান হন্ততি তুমি নিপ পৰীক্ষিত,
কৃষ্ণ হেন দেবতনী সয়ব হইল চিত্র। ঋষির হাপক তুমি করিলা প্রসাদ, তিলেকে করিলা মুহ বিষয় উচ্ছাদ। কৃষ্ণর চরণে রখে মগ্ন ভৈল চিত, কিনু মহা সাধু ধন্য ধন্য পরীক্ষিত। নিশ্চয়ে জানিলো পাইলা সংসার রহিমা, বনাই বা কপারই কোনে তোমার মহিমা। রাজা কয়েতে কবুলি মহারিষি গণ, করিলন্ত পাছে অন্য অন্য সম্ভাষণ। যাওয়ে গতি পাওয়ে রাজা হরির কয়েরি, ও তাও দেখে থাকো আমি নিপতি কবেহি। এটা ঋষি সকল ঘরে নোযোৱা হল, কারণ সাত দিনের পাছতে তক্ষকে দংশন করব নয়। এনে এজন এটা ঈশ্বরে যত খাটিছিল তেনেকুৱা এটা বংশত পরীক্ষিত রজা জন্মগ্রহণ করেছে, আর এই পরীক্ষিতক আজি অভিশাপকো হেলা রঙে আশীর্বাদ হিসাবে গ্রহণ করেছে। তেওঁ বাক্য বচনে সেই দেবঋষি রাজঋষি ব্রহ্মঋষিসকল মোহিত করলে, তেওঁলোকে ভাবিলে এই কথা এই কথা নহয়, সাত দিনের পাছত পরীক্ষিতর জীবতনু কেনেকৈ ওলাই যায়, তেওঁলোকে আজি সাক্ষী হিসাবে থাকিবলৈ ধরলে। এই কথাটো কৈছে যে রাজাক এতেক বুলি মহারিষি গণ, করিলন্ত পাছে অন্য অন্য সম্ভাষণ। যাওয়ে গতি পাওয়ে রাজা হরিরক এরি, তাও দেখে থাকো আমি নিপতিক বেহি, নিপতিক বেহি থাকো কেনেকেনো যায় চাও। ঋষি সমস্ত রহিত উদার বচনে, সম্যকে অমিতহীন সই নিপতি রমনে। কৃষ্ণর চরিত্র সয় শুনি বে ইসাই, বুলিলন্ত দুনাই নিপে অবনত কাই। সাক্ষাতে তোমার মূর্তিমন্ত বেদগণ, ভৈলা আহি মূর উপকারে উপখন্ন। এতেকে তোমা তপুসু কোন মহা ধর্ম, কহিও কলো কর কর্তব্য কোন কর্ম। কেন মতে হুয় হর্ব পাপত উদ্ধার, কোন কর্মে পাওই ঘুর সংসারর পার। বিশেষত কি করিবে মিয় মান লোকে, বিমরিখি মূত কহিও করিখি লোকে। এই যে ভাগবতখন আরম্ভ হল, এ ভাগবতর এটা প্রশ্ন মাত্র, আর গোটেই উত্তরখিনি ভাগবত, যে মিয় মানস্য কি কার্যম, যে মৃত্যুমুখী লোকে কি করা উচিত। এটা পরীক্ষিতে ঋষি সকলক সুদিছে যে মূর যে সাত দিনের ভিতর পরমায়ু যাব, এটা মই কি করা উচিত, আপনাদের মোক পথটো দিও, কি কাম করব। ইয়াত কইছে খুব সুন্দরকে শুনব, কেন মতে হুয় হর্ব পাপত উদ্ধার, কোন কর্মে পাওই ঘুর সংসারর পার। বিশেষত কি করিবে মিয়মান্য লোকে, মিয়মান্য মানে মৃত্যুমুখী, বিমরিখ মূত কহি উখরিখি লোকে, যে বিমরিখ বা তোমালকে দেবজ্ঞ বা ব্রহ্মজ্ঞ ঋষিসকলে এই কথাটো কোৱা যে মৃত্যুমুখী লোকসকলে কি করা উচিত। এটা পরীক্ষিতে মৃত্যুমুখী, আপনি মইতো মৃত্যুমুখী নহয়, গতি আমাক এই প্রশ্নের উত্তর নালাগে, হয় না বারো, হয় না বারো, বা আমি মৃত্যুমুখী হয় নহয়, হ্যাঁ, যে পরীক্ষিতর জীবনতে অভিশাপ আহিছে, আমার জীবনের অভিশাপ আহিছে না নাই, আহিছে নাই, আপনার মূর জীবনের অভিশাপ আহিছে, কিমান অভিশাপ পাই আছো আপনার মই নাজানো, পা কব পারিবনে বুকুর হাত থই যে জন্মৰ পৰা আজি তাৰিখলৈকে কাকো এখাৰ বেয়া কথা কোৱা নাই, পাৰিব, কোনো কব নোৱাৰো, হয়নে বাৰু? এইবোৰ জানো অভিশাপ নহয়, আমাৰ কত গুৰু ভকত সন্তসকলে আমাক অভিশাপ দি থৈছে, দি থৈছে, পিতৃয়ে দি থৈছে, মাতৃয়ে দি থৈছে, পিতৃ মাতৃক আমি যথা যথোপযোগ্য শুশ্ৰূষা কৰিছিলোঁনে, মনত পেলকচোন এবাৰ এবাৰ সকলোৱে। আমি এই অভিশাপৰ আমিও অভিশাপ মূৰত লৈ আছোঁ, আমাৰো তক্ষকে এদিন দংশন কৰিব, আৰু আমি কি কৰা উচিত, যদি অভিশাপ আছে আমি কি করা উচিত। আজি পরীক্ষিতে কি করা উচিতটো বিচাৰি উলিয়াইছে, আপুনি মই কিন্তু বিচাৰি উলিওৱা নাই। আমি মৃত্যুমুখী নহয় বুলি ভাবিছো নেকি, আমিও মৃত্যুমুখী, আমি মৃত্যু নামৰ খুঁটিটোলৈ গৈ আছো, গতিকে আমাৰ কর্ম আৰু আমাৰ ধর্ম কি হ'ব পাৰে, এই কথাটোকে সুধিছে যে কি ধর্ম পালন কৰিব লাগিব। এতিয়া হে রাম শুনি ঋষি হবে বোলৈ যাৰ জেনমতি, কেহু বোলে তপ তেপ রম পাওই গতি। ঋষিসকলে কৈছে যে কোনোবাই কৈছে তপ কৰা, তপ কৰা, হেৰা এই তপ কৰা,
কেহু বোলে পরম মুকুটি তীর্থস্নানে, কেহু বোলে মহাসিদ্ধি সাধৈ যজ্ঞদানে। কোনোবাই কৈছে নহয় তীর্থস্থানলৈ যোৱা আকৌ পবিত্ৰ হবা, তোমাৰ জীৱন ধন্য হৈ যাব। আৰু কোনোবাই কৈছে নহয় সেইটো কৰিলে নহ'ব নহয়, যজ্ঞ কৰক যজ্ঞ। হী ৰাম কেহু বোলৈ মহাযোগে তৰৈ সংসাৰক, কেহু বোলে এৰাই মহাজ্ঞানেহে নৰক। কোনোবাই কৈছে নহয় তেওঁ ধ্যান কৰক, তেওঁ ধ্যান কৰক আৰু তেওঁ জ্ঞানৰ মাধ্যমেদিয়ে তেওঁ জীৱনত তৰিব পাৰিব। হবে কহে কৃষ্ণ আৰাধন নানামত, হেন শুনি ৰাজাৰ মনত নাহি ষষ্ঠ। তেওঁ এই সাতদিনত যিমানখিনি উপায় দিলে, যিমানখিনি পথ দিলে, এই কথাখিনি তেওঁ পালন কৰিব নোৱাৰে আৰু তেওঁলোকে কোৱা যিটো পথ, এই পথটো তেওঁ মনস্থ হোৱা নাই, মনোগ্ৰাহী হোৱা নাই। উচ্চ পিছ কৰন্ত নাহি কৈ একোমতি, পৰম দুষ্কৰ পথ হবাৰো সন্মতি। সকলোৱে দুষ্কৰ পথবোৰতে সন্মতি, মানে উজু পথ এটা কোনো দেখুৱাব পৰা নাই, সদায় জটিল জটিল পথবিলাক দেখুৱাইছে। হে ৰাম কৃষ্ণৰ চৰণ চিন্তি, থাকিল অন্ত বহি ঋষি হবু নিষবদ ভৈলা কথা কহি। চবে মৌন হৈ গ'ল, পৰীক্ষিত এতিয়া মানিব নোৱাৰে সেই কামখিনি, আৰু ঋষিসকলে কোৱা কথাখিনিও কাৰ্যত ৰূপায়ণ হোৱা নাই। হে ৰাম যেবে হবে সমাজে নিজ মহুয়া আছে, আত পৰে যেন ভৈল শুনিও কপাছে। শুনা সামাজিক জন মহা ভাগৱত, আত পৰে আন ধৰ্ম নাহি সংসাৰত। দুৰ্ঘুৰ কলিত আন পুণ্যে নাহি গতি, হেন জানি কৃষ্ণৰ কথাত কৰাৰতি। দিনে দিনে আয়ুসৰে মৃত্যু চাপে পাশ, একতিলে কালে কৰিবে কৰ্মনাশ। থাকিবে শৰীৰ হবে পৰিদান্ত তৰি, পুত্ৰ ভাই যাতে যি যাইবা যাত না কলৰি। কিংকৰে কৰিবে শাস্তি ঘূৰ যমপুৰ, মহা অহন মম গৰ্ব হবে হবে চুৰ। হেন জান্তি জান্তে লৈও কৃষ্ণ তহৰণ, যাৱে ন তুমি লৈ আহি দুৰ্ঘুৰ মৰণ। কৃষ্ণ বিনে নাহি জানা যাত নাত ত্ৰাণ, কৃষ্ণে হে সুহৃদ নিজ আত্মা প্ৰিয় প্ৰাণ। এই কথাখিনি যে ক'লে, এইখিনি কৃপালু শংকৰ গুৰুজনাই এই পাঠটোৰ লগত সংগতি ৰাখি আমাক উপদেশ দিছে যে মৃত্যু নামৰ যিটো ব্যৱস্থা, এইটো আমাৰ একেবাৰে চুলিত ধৰি আছে, কোনদিনা আমাক লৈ যায় ঠিকনা নাই। তুমি পুত্ৰ ভাইজাৰ ওপৰতে মানে হপি দি ঈশ্বৰৰ পৰা যাতে বঞ্চিত নোহোৱা, তোমাৰ হৰিটো যাতে তুমি এটা বিশিষ্ট মৰণলৈ ৰূপান্তৰিত কৰিব পাৰা, কৃষ্ণৰ বিনে যে যান্তনা টান কৰিব পৰা এই জগতত কোনো নাই, কৃষ্ণই যে সুহৃদ প্ৰাণ, কৃষ্ণই যে সুহৃদ বন্ধু, কৃষ্ণই যে পিতা মাতা, কৃষ্ণই আমাৰ সৰ্বস্ব, কৃষ্ণই আমাৰ সম্পত্তি, কৃষ্ণই আমাৰ সাধু, এই কথাটো ভাবি সমস্তজনকে কৃষ্ণৰ সেৱাত ৰতি থাকিবলৈ কৈছে। গতিকে সেই বাবৈষ্ণৱ 9:10 হ'ল আৰু এটি পদৰ পাছতে আমি আজি এই পাঠটি সমাপ্তি হ'ল। লগতে তাৰ পাছত আছে তৈদক অধ্যায় দুলৰী শুকদেৱৰ আগমন, খুব সুন্দৰ পাঠ। এই পাঠটো নিশ্চয় আমি আমাৰ বাপৰ ঘৰত পাঠ কৰা হ'ব। ইয়াৰ পাছততো আমাৰ আৰু নাই, দিনৰ ভাগত এই পাঠটি হ'ব।